হয় বজাৰো আমাৰ পথাৰো আমাৰ এই বাক্যশাৰী যেন এতিয়া প্ৰশাসনত পৰিণত হৈছে হোজাই জিলাৰ লালমাটিৰ ঘিলাম বজাৰত এই অঞ্চলটোত প্ৰায় পাঁচ হাজাৰ কৃষকে কুঁহিয়াৰ খেতি কৰি জীৱন নিৰ্বাহ কৰি আহিছে কিন্তু যি কৰোণা মহামাৰীৰ লকডাউন লকডাউনৰ কাৰণে তেওঁলোকৰ বজাৰসমূহ বন্ধ হৈ পৰিছে আনহাতে যি তেওঁলোকে যি গুৰ উৎপাদন কৰে সেই গুৰৰ ওপৰতো চৰকাৰে এক নিষেধাজ্ঞা জাৰি কৰিছিল এটা সময় কিন্তু বৰ্তমান সেই নিষেধাজ্ঞা খুলি দিয়া আঁতৰাই দিছে যদিও তেওঁলোকক সেই গুড়সমূহ তেওঁলোকক প্ৰশাসনে বা কোনো প্ৰশাসনে তেওঁলোকক আটক কৰে বা ধৰে গুড়সমূহ লালি গুড় বুলি নষ্ট কৰি পেলাই মই পোনে পোনে এগৰাকী ব্যক্তি আছে ব্যক্তিগৰাকীৰ পৰা সুধিব বিচাৰোঁ তেওঁলোকে কি অসুবিধাৰ সন্মুখীন হয় গুড়ৰ ক্ষেত্ৰত কি আমি গুড়ৰ বিষয় লৈ সেইটোৱে অসুবিধা হওঁ আজি ক'ব গ'লে বজাৰটো তাৰমানে যিটো খুলিব লাগে সেইটো নোখোলে তাৰপিছত আমি কি কওঁ এই এই গুৰৰ পৰাই আমি এই অঞ্চলটো নিৰ্ভাগ কৰোঁ বা অঞ্চলটো চলোঁ আৰু ইয়াতে আমি নিৰ্ভৰশীল কাৰণ যেনেকৈ আমাৰ খেতিপথাৰসকলে ধানৰ ওপৰত নিৰ্ভৰশীল আমি এই মিঠাইৰ ওপৰতে নিৰ্ভৰশীল এতিয়া অতি অসুবিধা পাইছোঁ আপোনালোকে আমি অসুবিধা অসুবিধা পাইছোঁ সেইটোৱে আজি চাওক বেপাৰীসকলে যিটো মিঠৈটো কিনি যায় তেওঁলোকে নিকিনা হৈ গৈছেগৈ কাৰণ আজি যদি আমি মিঠৈবোৰ যদি নিকিনে বা নিবেচোঁ তেন্তে আৰু আমি ল'ৰা ছোৱালীবোৰ কেনেকৈ পোহপাল দিওঁ বেপাৰীয়ে কিহৰ কাৰণে নিকি বেপাৰীয়ে সেইটোৱে নিকিনা হয় যে ৰাস্তাত বোলে তেওঁলোকক পলিচে ধৰে ধৰিকিনি কিছু টকা ডিমাণ্ড কৰে আৰু ৰাস্তা ঘাটে টকা লয় তেতিয়াহে তেওঁলোকক তাৰমানে এই বস্তুটো এৰি দিয়া হয় আৰু যদি এই যদি আমাৰ লালি যদি হয় তেন্তে লালি হ'লে কিয় এই লালিটো কমচে কম আমি নিজে হাতেদি বনাওঁ অসমততো তেনেকুৱা চিনি মিলে নাই ক'ৰ পৰা লালি আহিলে এই গুৰবিলাক ক'ত বনায় আপোনালোকে গুৰটো নিজে আমি বনাওঁ নিজৰ তৈয়াৰী আমাৰ ক্ৰেছাৰ আছে ইঞ্জিন আছে সেইটোৱেদি আমি নিজে নিজৰ হাতেৰেদি তৈয়াৰ কৰি আমি এই টিনত ভৰোৱা হয় তাৰ ভিতৰতে ক'লা হয় কোনোবা বগা হয় ৰাস্তাত কোনে অসুবিধা কৰে বা কোনে ধৰে বেছিভাগ আমাৰ আমাৰ অসুবিধা কৰে পুলিচে আৰু আবকাৰী বিভাগে হয় তেওঁলোকে এটা কথাই উল্লেখ কৰিছে পুলিচ আৰু আবকাৰী বিভাগৰ পৰা তেওঁলোকে গুড়সমূহ বিক্ৰীত অসুবিধা পাইছে আৰু সেই নিষেধাজ্ঞাসমূহ আঁতৰাবলৈ তেওঁলোকে অনুৰোধ কৰিছে চৰকাৰক মই পোনে পোনে আৰু এজন ব্যক্তি আছে ব্যক্তিজনৰ কাষলৈ যাব বিচাৰে কি কয় তেখেতে এই ক্ষেত্ৰত কি ক'ব দাদা উপৰোক্ত বক্তাই যেনেকৈ কৈছে বস্তুখেতিত ঠিক তেনেকৈ আজি চা গৃহস্থই আমাৰ চব কুঁহিয়াৰ খেতিৰ ওপৰতে নিৰ্ভৰশীল কাৰণ ল'ৰা ছোৱালীৰ বেমাৰ আজাৰ স্কুলৰ ফিজসমূহ যিমান আছে এইকেইটা কৰিব লাগে আৰু এনেকৈ হৈছে যে মিঠাই বজাৰত এতিয়া বিক্ৰী নহয় লকডাউন হোৱাৰ পৰা আৰু দুবছৰ হ'ল দুবছৰৰ পৰা বেছি হৈছে এই তেনেকৈ কেলেংকাৰী হৈ আছে নহ'লে আগতে মিঠৈটো ঠিকে গৈছিলে আৰু পুলিচে আবকাৰী বিভাগে ধৰে বোলে লালিগুড় লালিগুড়টো চেনি মিলৰ পৰা একচুৱেলি লালিগুড় হয় আমি শুনিছোঁ বিহাৰত হয় সেইটো আৰু বিহাৰৰ পৰা বোলে কিছুমান মিঠাই সোমাই যায় সেইটো অসম চৰকাৰে তদন্ত কৰিব লাগে কিয় গুৰটো সোমাবলৈ দিয়ে ইফালে ইফালে গুৰটো সোমাই আমাৰ গুৰকেইটা বদনাম হ'বলৈ ধৰিছে কিন্তু এইটো লালি গুড় নহয় এইটো আমি নিজে কুঁহিয়াৰ কাটি চাফা কৰি কেৰাচৰত পেৰি এইটো বনোৱা হয় মিঠাই গুড়খিনি আপোনালোকৰ থলুৱাভাৱে উৎপাদিত হয় থলুৱাভাৱে আমি উৎপাদিত কৰোঁ আমি মেচিনকেইটাও দেখাব পাৰোঁ আৰু আমি এই গুৰটো ধৰক বনাওঁতে কিছুমান বগা হৈছে কিছুমান ৰঙা হৈ গৈছে আৰু গুৰৰ ক্ষেত্ৰত চৰকাৰে কিন্তু নিষেধাজ্ঞা লগোৱা নাই তথাপিতো পুলিচ বা আবকাৰী বিভাগে আপোনালোকক যে ধৰে কি ক'ব এই ক্ষেত্ৰত হাঁ এই ক্ষেত্ৰত তেওঁলোকে ধৰে কিন্তু এইটো ধৰিব নালাগিছিলে তেওঁলোকে এইটো ধৰি আমাৰ ৰাইজক অসুবিধাত পেলাইছে গৃহস্থক যিমান খেতি বাতি কৰি আছে তেওঁলোকক অসু অসুবিধাত পেলাইছে আৰু সেই গুড়টো বেপাৰীসকলে ধৰা খাই বেপাৰীকেইটা এতিয়া মিঠৈ কিনিবলৈ মই আহ্বান কৰোঁ যে আমাৰ যিখন প্ৰশাসন বিভাগ তেওঁলোকে এই লালি গুড়টো লালি গুড় নহয়েই যিহেতু এইটো ধৰিব নালাগে আৰু চৰকাৰক অনুৰোধ কৰোঁ যে আমাৰ মিঠৈ বজাৰটো খুলি দিয়ক হয় এই গুড়ৰ ওপৰতে তেওঁলোকৰ জীৱন নিৰ্বাহ নিৰ্ভৰশীল আৰু এই ক্ষেত্ৰত তেওঁলোকে যি গুড় বিক্ৰী কৰিব নোৱাৰা পৰিস্থিতি হৈছে সেই ক্ষেত্ৰত তেওঁলোকে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে আৰু এই ক্ষেত্ৰত চৰকাৰলৈ তেওঁলোকে আহ্বান জনাইছে যে গুড় যি আবদানী আৰু ৰপ্তানি হয় এই ক্ষেত্ৰত সকলো নিষেধাজ্ঞা বাতিল কৰি তেওঁলোকৰ ৰাইজৰ যাতে সহায় কৰি সহায় কৰে বা ৰাইজক বচোৱাবলৈ চেষ্টা কৰে